এয়া মই ৰুটি খাবলৈ লৈছোঁ। ইয়াতে আনি খাইছোঁ, মাইনা শুই আছে অকলে যিহেতু কেতিয়াবা চক খায়, সেইকাৰণে মই ইয়াতে বহি খাইছোঁ। মোৰো ভাল নালাগে অকলে যিহেতু এতিয়া খাবলৈ লৈছোঁ, কি কৰিম আৰু, উপায় নাই, কোনো লগে নাই এতিয়া খাবৰ কাৰণে, হাজবেণ্ডো আহি পোৱা নাই। কৈ আছোঁ বাৰু কেলৈ আহি পোৱা নাই এতিয়ালৈকে, এতিয়া ৰাতি যিহেতু 11 বাজিছে, খাই ল'ম তাৰপিছত আপোনালোকক ক'ম। কিয় ইমান দেৰি হৈছে, মোৰ হাজবেণ্ড এতিয়ালৈকে কামৰ জেগাৰ পৰা আহিয়ে পোৱাহি নাই, অলপ দেৰি হৈছে, বতৰটো বেয়া, বৰষুণ দি আছে এতিয়া, আৰু গাজনিও মাৰি আছে, সেইকাৰণে অহা নাই, তাতে ৰৈ দিছে। বৰষুণ দিলে এনেইতো আহিব পাৰে, ৰেইনকোট লৈ গৈছে, কিন্তু গাজনি চাজনি মাৰিলে অলপ ভয় লাগে, সেইকাৰণে তেখেতে ৰখি দিছে তাতে। মোলৈ অলপ আগত ফোন কৰিলে, তেখেতে ক'লে যে মোৰ দেৰি হ'ব, তুমি খাই দিয়া, খাই কাৰণে মই খায়ে দিলোঁ। এতিয়াতো কোনেও ধৰা নাই, কি কৰিম, ৰাতি 11 বাজিছে, আৰু এটা চিন্তাও থাকে দিয়কচোন, যেতিয়ালৈকে হাজবেণ্ড আহি নাপায় ঘৰুৱাৰ পৰা, ৰাতি যিহেতু টোপনি লগা নাই, কি কৰিম, অলপ মানে বৰিং লাগি গৈছে, মোবাইলনো কিমান টিপিম, সেইকাৰণে ভাবিলে এটা ব্লগকে ষ্টাৰ্ট কৰি দিওঁ নেকি আজি। কিনো কৰি আছোঁ মই, আপোনালোককো দেখাবলৈ চেষ্টা কৰিম, কৰিলোঁ। এইফালে মাইনা ঘূৰি গৈছে, আঁঠুৱা তৰি দিছোঁ মই তাইক, অকলে অকলে আৰু যিহেতু ঘৰত থাকোঁ, টোপনি নাই যোৱা, সেইকাৰণে টোপনি ধৰাই নাই, সেইকাৰণে মনটো ভাল লাগিব, আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিম বুলি ব্লগটো বনালোঁ। এনেকুৱা হয় চাগে কেতিয়াবা, আপোনালোকো যদি কেতিয়াবা ঘৰত এনেকৈ অকলে থাকে, কোনো নাথাকিলে, আহি নোপোৱাৰ বা অপেক্ষাত থাকিলে, আহি নোপোৱালৈকে ইমান ভালকৈ টোপনিও নধৰে, ঘৰৰ মানুহ যদি ক'ৰবাত যায় এটা টেনচন থাকে, আহি যেতিয়ালৈকে নেপায়হি, আৰু বতৰো যিহেতু ভাল নহয়। আজি মোৰ এই ৰাতি যেনেকুৱা ফিল হৈছে, এতিয়া মই যিহেতু হাজবেণ্ডৰ কাৰণে ৰখি আছোঁ, এতিয়ালৈকে আহি পোৱা নাই, টোপনিও ধৰা নাই, আপোনালোকৰো কেতিয়াবা এনেকুৱা হৈছে নেকি, ঘৰৰ মানুহ ক'ৰবাত গৈছে, আহি পোৱা নাই, বহুত দেৰিলৈকে ৰৈ আছে, টোপনিও ধৰা নাই, তেতিয়াহ'লে যদি এনেকুৱা হৈছে তেতিয়াহ'লে কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাব, আৰু সেইসকলে নিশ্চয় ভালধৰণে মই আজি যিখিনি ফিল কৰিছোঁ সেইখিনি নিশ্চয় বুজি পাব, তেওঁলোকো তেনে মোৰ নিচিনা যদি হৈছে নিশ্চয় ভাল ধৰণে বুজি পাব, আৰু যিসকল নতুন আহিছে মোৰ এই চেনেললৈ সেইসকলেও ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব, মোৰ এই চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব লগতে। ধন্যবাদ, গুড নাইট।